অঞ্জলিয়ে শংকৰৰ ঘৰ এৰি দেউতাকৰ ঘৰলৈ গুচি আহিল আৰু দেউতাকক শংকৰৰ সকলোবোৰ কথা ক'লে। দেউতাকৰ কথাবোৰ শুনাৰ পাছত বহুত খং উঠিল। অঞ্জলিৰ মনটো বহুত কোমল আছিল, সেইকাৰণে শংকৰৰ সতী হোৱাটো তাই নিবিচাৰিছিল। দেউতা, দেউতা, প্লিজ, তুমি তেওঁক একো সতী নকৰিবা। তেওঁ মোক ঠগিছে, ঠগক দেউতা, তুমি চাই থাকাচোন, তেওঁ উচিত শাস্তি পাব। তুমি ইমানবোৰ কেনেকৈ সহ্য কৰিব পাৰিছা হা মা? ইমান সৰল মনৰ হোৱাটো ভাল নহয়। মই তাক আজিয়ে পুলিচত দিম। সি মোক কি বুলি ভাবিছে হা? মই আজিয়ে সব কাৰখানা বন্ধ কৰি দিম। অঞ্জলিৰ কথা শুনি দেউতাকে পুলিচৰ ওচৰলৈ নগ'ল। তাৰ ইমান সাহস! মোৰ ছোৱালীজনীক ঠগিছে মাত্ৰ কেইটামান পইচাৰ কাৰণে। মোৰ কাৰখানা দুটা তাৰ নামত দিয়াৰ লগে লগে সি মোৰ ছোৱালীজনীক ঠগি সি বেলেগ ছোৱালীক বিয়া কৰাই আনিছে। তাক মই কেতিয়াও সুধাই নোৱাৰোঁ। মই চব কাৰখানা বন্ধ কৰি দিম। মাজনী, তুমি একো চিন্তা নকৰিবা। মই এতিয়াই যাওঁ। মই এতিয়াই তাৰ কোম্পানীবোৰ বন্ধ কৰিহে এৰিছোঁ। তুমি একো চিন্তা নকৰিবা। মোৰ গোটেই এই বিশাল সা সম্পত্তি সকলোবোৰ তোমাৰ। তুমি একো চিন্তাই নকৰিবা। অঞ্জলিৰ দেউতাকে লগালগ ঘৰৰ পৰা আহি তেওঁ লগৰ মানুহবোৰৰ লগত কথা পতা আৰম্ভ কৰিয়েই দিলে। শংকৰৰ নামত কৰি দিয়া দুটা কাৰখানাৰ উৎপাদনবোৰ বন্ধ কৰিবলৈ ল'লে। দাদা, শোণিতপুৰত বেছি উৎপাদন হয়, সেইকেইটা কাৰখানা যদি আমি বন্ধ কৰি দিওঁ তেনেহ'লে আমাৰ এই কাৰখানাকেইটাই জানো চলাব পাৰিম সকলোখিনি। তথাপিও আমি একেবাৰে নোৱাৰিলেও আমি লাহে লাহে কৰিয়ে এইটো কাম কৰিব লাগিব। শংকৰ আৰু ঋতুপন বহুত ধনী হৈ গৈছিল। তেওঁলোকে নিজৰ নিজৰ সপোনবোৰ পূৰাই আছিল আৰু অঞ্জলিৰ দেউতাকে কি কৰি আছে সেইবোৰ একো গমেই পোৱা নাছিল। ক'তনো আছিলা তুমি? মই ইমান সময়ৰ পৰা ৰেডি হৈ ৰৈ আছোঁ, তোমাৰ অকণো খা খবৰ নাই। অলপ দেৰি হৈ গ'ল, বেয়া নাপাবা। ব'লা এতিয়া আমি বাহিৰলৈ ফুৰিবলৈ যাওঁ। আজি অকল শ্বপিঙে নকৰোঁ, আমি বাহিৰতে ডিনাৰটোও কৰি আহিম। আজি দেখোন এই শাড়ীখনে তোমাক বৰ ধুনীয়া লাগিছে। এইখন শাড়ী মই যোৱা বছৰ তোমাক ভেলেণ্টাইন ডে'ত দিয়া নাছিলোঁ জানো? অঁ হয় বাবা, হয়, তুমি মোক এইখন শাড়ী যোৱা বছৰ ভেলেণ্টাইন ডে'তে দিছিলা আৰু তুমি এনেকৈ কৈছা যেন তুমি আজি মোক প্ৰথম দেখিছা। ব'লা ব'লা, দেৰি হৈছে নহয়। শংকৰ আৰু ঋতুপন ইমান ধনী হৈ গৈছিল যে তেওঁলোকে গাড়ী নোহোৱাকৈ কলৈকৈ নাযায় আৰু গাড়ীখন ছাইডতে থৈ তেওঁলোক দুয়োজনে ৰাস্তা কিনাই কিনাই অলপ খোজকাঢ়ো বুলি আহিল। এই মনোৰম পৰিৱেশটো ইমান ভাল লাগে ন শংকৰ? আগতে আমি এইখিনি ঠাইত কম সময় কটালোনে? হয় দিয়া, এতিয়া দিনবোৰতকৈ আমাৰ আগৰ দিনবোৰে বেছি ভাল আছিল। হয় দিয়া, কিমান দিনৰ পাছত যে আমি এনেকৈ ওলাই আহিব পাৰিছোঁ। অঞ্জলি অকলে অকলে সেই ৰাস্তা কিনাৰতেই ৰৈ আছিল। শংকৰ আৰু ঋতুপনক এনেকৈ একেলগে দেখি তাই হঠাৎ মনটো বৰ বেয়া লাগি গ'ল। আগতেতো অঞ্জলিক কেতিয়াও শংকৰে সময় দিয়া নাছিল, এনেকৈ এবাৰ ফুৰিবলৈ লৈ অহা নাছিল। টকাৰ কাৰণে তাই জীৱনটোৰ লগত খেলনা কৰিলে, সেইকাৰণে তাই বৰ দুখ লাগিল। ব'লা এতিয়া আমি ঘৰলৈকে যাওঁ। আজি দিনটো কিন্তু আমাৰ বহুত ধুনীয়াকৈ পাৰ হ'ল ন? ইমানবোৰ বজাৰো কৰিলোঁ আৰু ৰেষ্টুৰেণ্টত বহি একেলগে খালোঁ। আমাৰ আজি দিনটো বৰ ধুনীয়াকৈ পাৰ হ'ল। মইতো সেইটোৱে বিচাৰোঁ ঋতুপন। এনেদৰে আমাৰ দুইজনৰ জীৱনটো হাঁহি হাঁহি ৰং ধেমালিৰে পাৰ হোৱাটোৱেই মই বিচাৰোঁ। এনেকৈ জীৱনটো কটালেহে জীৱনটো সাৰ্থক হয় বুলি কয়। সেই কাৰখানা দুটাৰ পৰা মই ইমানবোৰ টকা পাম, ইমান কম সময়তে মই ইমান ধনী হৈ যাম বুলি মই সপোনতো ভবা নাছিলোঁ। সঁচাকৈ আমি যে ইমান ধুনীয়াকৈ প্লেন কৰি এইবোৰ সা সম্পত্তিবোৰ আমি দখল কৰিলোঁ, অঞ্জলিক তোমালৈ বিয়া কৰাই দিলোঁ, এইবোৰ আমি কম কষ্ট কৰিছোঁ নে বাৰু? সেইবোৰ কষ্টৰ ফলেইতো আমি এতিয়া পাইছোঁ। মইতো ভবাই নাছিলোঁ আমাৰ প্লেনটো যে এনেদৰে ছাকচেছ হ'ব। সংগীত আৰু ঋতুপন বহুত সুশান্তিত সংসাৰখন চলাই আছিল। তেওঁলোক আগতকৈ বহুত ধনী হৈ গ'ল। তেওঁলোকৰ এতিয়া একোৰে অভাৱ নাইকিয়া হৈ গ'ল। ইমানবোৰ সা সম্পত্তি টকা পইচা হৈ গৈছিল যে তেওঁলোকে ঘৰত বহি বহি খাব পৰা হৈ গৈছিল। এনেদৰে এক বছৰ দুই বছৰ ধুনীয়াকৈ পাৰ কৰিলে। তাৰ পাছৰ কথা শুনিছানে? এইটো এটা বৰ বেয়া খবৰ আছে। কোম্পানীত ইমান মালেই উৎপাদন নোহোৱা হৈছে। বজাৰত এতিয়া কেঁচা মালৰ বহুত অভাৱ হৈ পৰিছে। এনেদৰে চলিলে মোৰ কোম্পানীটো খুব সোনকালেই বন্ধ হৈ যাব। এইবোৰ তুমি কি কৈছা? এনেদৰে হ'লে কেনেকৈ হ'ব? ইমান দিনে তুমি যিমান ইনকাম কৰিছিলা সকলোবোৰতো খৰচ কৰি পেলালা। যদিহে আমাৰ কাৰখানা দুটা বন্ধ হৈ যায় তেনেহ'লে দেখোন আমি খাবলৈ নাপায় মৰি যাম। মইতো তাকেই ভাবিছোঁ, যদি কোম্পানী দুটা বন্ধ হৈ যায় তেনেহ'লে আমি দেখোন চলাটো বৰ অসুবিধা হৈ পৰিব।
নতুনকৈ কিবা এটা ব্যৱসায় আৰম্ভ কৰিবলৈকেও আমি এটকাও জমা নকৰিলোঁ। এতিয়া আমি কি কৰিম? কাৰখানাবোৰ বন্ধ হ'বলৈ ধৰে আৰু তাৰ পাছত কি হ'ল সেইখিনি চাবলৈ নেক্সট পাৰ্টটো চাওক।